গোৱালপাৰা জিলাৰ কৃষ্ণাই ডুমনিপাৰাত বন্যহস্তীৰ উপদ্ৰৱ। বন্যহস্তীয়ে লণ্ডভণ্ড কৰিলে এটা পৰিয়ালৰ বাসগৃহ, তহিলং কৰিলে ভঁৰালৰ ধান, তচনচ কৰিলে গছ গছনি, নিশা জুই জ্বলাই ফটকা ফুটাই হাতী খেদিলে ৰাইজে। আৰু বন্যহস্তীৰ উপদ্ৰৱত এটা বিনিদ্ৰ ৰজনী কটাইছে অঞ্চলবাসীয়ে। আমি ইতিমধ্যে আপোনালোকক জনাই আহিছোঁ, ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া খাদ্যৰ অভাৱৰ বাবে বনাঞ্চলেৰে জনাঞ্চলত প্ৰৱেশ কৰিছে বন্যহস্তীয়ে। আৰু বন্যহস্তীৰ তাণ্ডৱত এতিয়া বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে ৰাজ্যৰ কেইবাটাও প্ৰান্তৰ লোকে। এই খবৰ জনাইছোঁ গোৱালপাৰা জিলাৰ কৃষ্ণাই ডুমনিপাৰাৰ পৰা। বন্যহস্তীয়ে উপদ্ৰৱ চলাইছে নিশাৰ ভাগত, কেইবাটাও বাসগৃহ ইতিমধ্যে ভাঙি লণ্ডভণ্ড কৰিছে বুলি জানিব পৰা গৈছে। সেই দৃশ্যই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছোঁ। ভঁৰালৰ ধান খাই তহিলং কৰিছে, গছ গছনি তচনচ কৰি পেলাইছে, আৰু নিশা জুই জ্বলাই সমান্তৰালকৈ ফটকা ফুটাইহে হাতী খেদিবলৈ উদ্যত হৈছে ৰাইজ। আৰু বন্যহস্তীৰ উপদ্ৰৱত নিশা টোপনি মাৰিব নোৱাৰে অঞ্চলবাসীয়ে। বন বিভাগক বাৰম্বাৰ জনোৱা হৈছে, কিন্তু তাৰ পাছতো এই সমস্যা ৰোধ কৰিবলৈ সক্ষম হোৱা নাই বন বিভাগ। ভঁৰাল ঘৰটো ভাঙাইছে, তাৰপিছত ভঁৰালটো ভাঙি কিনে ধান খাইছে, সেয়ে আৰু। গছ গছনি ভাঙিছে নেকি? গছ গছনি ইহঁতৰ এটা চিকুণ কাছাৰী ফালে দি আছিলে, সেইটো ভাঙাইছে। এতিয়া হাতীবিলাক ক'ত আছে? হাতীবিলাক পথাৰত আছে এতিয়া। পথাৰত আছে, হয়। প্ৰায় আহে নেকি হাতী? প্ৰায় সদায় আহে। বন বিভাগৰ মানুহ আহিছে নাই? বন বিভাগৰ মানুহ খবৰ দিলে ফাৰ্ষ্টে ফাৰ্ষ্টে আহি নাপায়, যেতিয়া হাতীটো যায় তেতিয়াহে আহি পায়। আপোনালোকে কেনেকৈ খেদে হাতীবিলাক? হাতী আমি এনে লাইট জ্বলাওঁ, এনে ফটকা ফুটাওঁ, এনেকুৱাই খেদাং আৰু। ডাইৰেক্ট নদীপাৰ হৈ কিনে আহিছে, ডাইৰেক্ট মানে আমাৰ ঘৰ আছে, ঘৰ দি অহা নাই, ডাইৰেক্ট ইয়াতে আহি কিনে ঘৰ ভাঙিছে। ঘৰ ভাঙি কিনে ধানটো খাই আছে, মানে আজি দুবাৰ হ'ল ইয়াতে অহা, পৰহি আহিছিলে, যোৱাকালি বা পৰহি আহিছে, তাৰপিছত আজি আহিল, দুবাৰ হ'ল। কেইটা আছিল হাতী? হাতী দুটাই আছিলে, দুটা হয়। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।